নমস্কার, মই অংকিতা বৰা। আপোনালোকে চাই আছে ইনিউজএনি। এটা ভাল খবৰ আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ। 93 সংখ্যক অস্কাৰৰ বাবে এইবাৰ শ্বৰ্ট ফিল্ম শাখাত মনোনয়ন লাভ কৰিছে এখন ভাৰতীয় ছবিয়ে, আৰু সেই ছবিখনৰ নাম হৈছে শেমলেছ। আৰু সেই ছবিখনে ভাৰতৰ পৰা মনোনয়ন লাভ কৰিবলৈ সক্ষম হৈছে। 15 মিনিটৰ এখন স্তুতি ছবি, যিখন ছবি 2019 বৰ্ষৰ এপ্ৰিল মাহত মুক্তি লাভ কৰিছিল। আৰু 93 সংখ্যক অস্কাৰৰ লাইভ একশ্যন শ্বৰ্ট ফিল্ম শাখাত ভাৰতৰ পৰা মনোনয়ন লাভ কৰিছে শেমলেছ ছবিখনে। শেমলেছ ছবিখনৰ ৰচনা আৰু পৰিচালনা চৰ্চিত চুটি ছবি নিৰ্মাতা কেইট গোমেজৰ। আৰু চলচ্চিত্ৰখনত প্ৰৱৰ্জিত শ্ৰেণীৰ প্ৰতি মানুহৰ মনত কমি যোৱা মানৱতা, অধিকাৰ আৰু সহানুভূতিৰ প্ৰকাশ ঘটিছে। এই চলচ্চিত্ৰখনত অভিনয় কৰিছে ছায়ানী গুপ্তা, হুছেইন দালাল আৰু ঋষভ কাপুৰে। 15 মিনিট সময়ৰ দৈৰ্ঘ্যৰ এখন চুটি ছবি, আৰু ছবিখনত হাস্যৰসৰ সমান্তৰালকৈ সমাহাৰ ঘটিছে অবিস্মৰণীয় কৌতূহলৰ। এই শাখাত ভাৰতক অস্কাৰত প্ৰতিনিধিত্ব কৰিবৰ বাবে দৌৰত আছিল শান ব্যাসৰ নাটখাত, আদিত্য কেলগোনাকৰৰ ছাউণ্ড প্ৰুফ ছাফাৰ আৰু ট্ৰেপড নামৰ চুটি চলচ্চিত্ৰখন। কিন্তু সকলোবোৰ চুটি ছবিক পিছ পেলাই ভাৰতৰ পৰা প্ৰতিনিধিত্ব কৰিব কেইট গোমেজৰ শেমলেছে।